এনেকুৱা অৱস্থা আহি গেছি, আমি ওচৰৰ মানুহখিনি থাকিব পৰা নাই। পিছফালে নতুন নতুনকে মানুহ আহি গেছি, যাই তাৰমানে নালাবিলাক সব বন্ধ কৰি দিছে। যিবিলাক আমাৰ আগৰ পুৰণা কাৰবাৰ আছিল, সেই কাৰবাৰবিলাক বন্ধ কৰি দিছে। দিয়াৰ কাৰণে আমাৰ লোকেল মানুহখিনি তাৰমানে থাকিব নোৱাৰা হৈ গৈছে। এই জেগাত পানী বকে, পানী এফালে ঘৰৰ ভিতৰত পানী সোমায়, তাৰমানে পোকা পিপৰাই, তাৰমানে সৰু সৰু ল'ৰা ছোৱালীক ৰখা যে কিমান যে অসুবিধা হৈছে আমি নিজেই গম পাইছোঁ। খোৱাটোৰ কথা আমাৰ নকওঁৱে। আজি বিয়া হ'বাৰ আজি ইমান বছৰ হ'ল, এনেকুৱা পৰিস্থিতি পোৱা নাছিলোঁ। আশ্ৰম তল গেল, মানুহৰ ঘৰবিলাক তল গেল, আমি কেনেকৈ থাকোঁ বাৰু? আপোনালোকে যদি আমাক নাচায় বাৰু, আমি বাচি থাকিব লাগিব। আমি গৌৰী ভৰোঁ বুলি আমাক পানীত ডুবাই থৈ দিছে নেকি? এনেকৈ আমি এনেকৈ থাকিব নোৱাৰোঁ, আমাক বাচক আপোনালোকে। তাৰ বাহিৰে আমাৰ একো উপায় নাই। আপোনালোকে নাবাচালে আমি কেনেকৈ বাচিম বাৰু? আমি থাকিব লাগিব। এই সৰু সৰু কণ কণ ল'ৰা ছোৱালীবিলাকক আমি কেনেকৈ ৰাখোঁ? ঘৰৰ ভিতৰত অনবৰত থাকিব পাৰে নেকি? এইফালে বোকা, সেইফালে বোকা, এইফালে বোকা, এইফালে পানী, আমি কেনেকৈ থাকিম বাৰু? আমাৰ এই পানীৰ সমস্যাটোৱে আমাৰ মানে ধৰ্মীয় মানে আমাৰ ধৰ্মীয়ত আঘাত আনিছে। আমাৰ এই আশ্ৰমৰ ভিতৰত একাঠো পানী, এই পানী খচি আমি ৰাতিপুৱা গা মূৰ ধুই যেতিয়া পূজা পাতল কৰিব যাওঁ, এই লেতেৰা পানীবোৰ খচি আমি যাব লাগে। আশ্ৰমৰ ভিতৰত পূজাৰীবিলাকে এই লেতেৰা পানী খচি মানে পূজা পাতল কৰিব লগা হৈছে। গতিকে এই সমস্যাটো অতি সোনকালে তেখেতসকলে যেন গুৰুত্ব দি আমাক ইয়াৰ পৰা মুক্তি দিয়ে, তাৰ বাবে তেখেতসকলক আমি অনুৰোধ জনালোঁ। আমি কটলা বৰকুচি গাঁৱৰ গোটেইকেইটা গোটেইখিনি বাসিন্দাই আমি আজি এমাহ ধৰি বাৰিষা আৰম্ভ হওঁতেই পানীৰ সমস্যাত ভুগি আছোঁ। এই তথ্যখিনি আমি গোটেইখিনি মিউনিচিপালিটি চেয়াৰমেন বাইদেউক আমি জনাইছোঁ। জনোৱাৰ পিছত তেখেতে এতিয়ালৈকে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই, আৰু তেখেতে আমাক কৈছিলে যে মিউনিচিপালিটিৰ ফালৰ পৰা এইটো কৰিব পৰা একো নাই। গতিকে যোনে যিয়ে নকওক বা আমাৰ এই মিডিয়াৰ থ্ৰুৱেদি এটা আহ্বান, মানে আমি বিনম্ৰ অনুৰোধ যে আপোনালোকে আমাৰ এই পানী ছিষ্টেম ড্ৰেইনেজ ছিষ্টেমখিনি ঠিক কৰি দিয়ক। আৰু যিখিনি মানুহে ৰাস্তাৰ ওপৰতে বাউণ্ডাৰী ৱাল দি ব্লক কৰি থৈছে, সেইখিনি গোটেইখিনি আপোনালোকে ছাৰ্ভে কৰি আমাৰ সমস্যাখিনি এবাৰ দূৰ কৰক। ইয়াতে আমাৰ ঐতিহ্যমণ্ডিত মা মহাকালী আশ্ৰম 1983 চনৰ পৰাই স্থাপিত। এই আশ্ৰমৰ ভিতৰত বহু ধৰণৰ শদিয়াৰ পৰা ধুবুৰীলৈকে যাত্ৰী আহে, তেওঁলোকে ভক্ত আহে, তেওঁলোকে পূজা পাতল কৰিব আহে। আশ্ৰমৰ গেটতে ইমান লেতেৰা পানী, বোকা পানী, পেচাবৰ পানী, লেতেৰা পানী গোটেইখিনি ইয়াত জমা হৈছে। আপোনালোকৰ ওচৰত এই মিডিয়াৰ থ্ৰুৱেদি জিলা উপায়ুক্ত বাইদেউ আৰু আমাৰ মাননীয় আমাৰ বিধায়ক জয়ন্ত মল্ল ডাঙৰীয়া দেৱলৈ আমাৰ অনুৰোধ যে আপোনালোকে আমাৰ এই সমস্যাখিনি দূৰ কৰক, নহ'লে ভৱিষ্যতে ইয়াত আকৌ বহুত ধৰণৰ সমস্যা আহিব। আৰু এইটো মেইন ৰোড PWDৰ নমাতি আমাৰ ধমনমা পৰা নামি অহা নমাতি লিংক ৰোড, এই ৰোডটোতে গোটেইখিনিৰ মাজতে বহুত মানে পানী, স্কুলত অহা যোৱা ল'ৰা ছোৱালীৰ অসুবিধা হৈ আছে, বয়োজ্যেষ্ঠ মানুহ, মই নিজে শাৰীৰিকভাৱে অক্ষম মানুহ এজন ইয়াৰ পৰা অহা যোৱা কৰি আছোঁ এই ৰাস্তাৰ পানীৰ ওপৰেদি। পানীৰ সমস্যাখিনি আপোনালোকে দূৰ কৰক, এই আপোনালোকৰ ওচৰত আমাৰ বিনম্ৰ অনুৰোধ।